এল্টো এবাৰ আমাৰ 2015 16 আপোনাৰ যিমান লাগে আৰু এইটো অল ভেৰিয়েণ্ট আছে আপোনাৰ আন্ডাৰ 3 লাখ 4 লাখৰ ভিতৰত আহি যাব গোটেইখিনি এখন এল্টো K10 দেন এখন ইয়ন এখন 2015 ৰ হয় এখনো আহি যাব এখনো মই সেম কলো আন্ডাৰ 1 লাখ 1.5 আপনি ওলাই দিম এইবোৰ সেম ভেৰিয়েণ্ট এইবোৰ সেম কন্ডিশনৰ গাড়ী এইবোৰ আমি আন্ডাৰ 1.5 লাখত আমাৰ ওলাই দিম এখনো 2012 এখনো সামথিং 2012 ৰে হয় সো আন্ডাৰ 2 লাখ 2.5 লাখ আপোনাক এইবোৰ গাড়ী ওলাই দিম আৰু গাড়ী কিবা কাম থাকিলে আমি কৰাই দিম এটো আমাৰ আন্ডাৰত নমস্কাৰ মই গিৰিন্দ আজি আহিছো বৰাগাঁও ট্ৰু ভেলুত আপোনালোকে সন্মুখৰ লুকছটো দেখাই পাইছে গুৱাহাটী বৰাগাঁও ট্ৰু ভেলুত আহিছো আপোনালোকে যদি 1 লাখ 1.5 লাখ টকাৰ পৰা ভাল কণ্ডিচনৰ গাড়ী বিচাৰিছে ভিডিওটো শেষলৈকে চাব বহুতখিনি গাড়ী ইয়াতে এভেইলেবল আছে মই গাড়ীখিনি প্ৰথম আপোনালোকক দেখাই লৈছো কিমান গাড়ী ষ্টকত আছে আপোনালোকে চাওক আপোনালোকৰ যিমানটো বাজেটৰ আপোনালোকে গাড়ী বিচাৰে সেই বাজেটৰ গাড়ী ইয়াতে এভেইলেবল আছে অসমৰ যিকোনো ঠাইলৈকে ফাইনেন্স হৈ যাব যদি আপুনি এখন ভাল কণ্ডিচনৰ গাড়ী ল'ম বুলি ভাবি আছে ভিডিওটো শেষলৈকে চাব তো এতিয়া দেৰি নকৰি মই চিনাকি কৰাই দিছো সেলছ এক্সিকিউটিভ হাইডৰ মোৰ লগত আছে হাইডৰ আগত আহা নমস্কাৰ হয় নমস্কাৰ ভালে আছে ভালে আছে লোকেশনটো এবাৰ কৈ দিয়াচোন লোকেশনটো আমাৰ আছে বৰাগাঁও ব্ৰিজখনৰ তলতে আছে আপোনাৰ লেফট সাইডে বৰাগাঁও ট্ৰু ভেলু হয় তো আপুনি তাতে ইপিনে আহিলে লেফট সাইডে আপুনি পাই যাব ট্ৰু ভেলুখন হয় আৰু মেপটো মাৰিলে গমে মেপত মাৰে আপুনি নিশ্চয় পাই যাব ঠিক আছে তো 1 লাখ 1.5 লাখ টকাৰ পৰা গাড়ী আছে ইয়াতে আৰামছে আছে ইয়াতে পাই যাব অসমৰ যিকোনো ঠাইলৈকে হ'ব পাই যাব এখন পাই যাব প্ৰথম নিউজৰ পৰা চাওঁ হয় এখন গ্ৰেণ্ড আইটেন নিউজ 2020 ৰ হয় এখন আছে আমাৰ আক্সিং প্ৰাইস 510 সো নেগোশিয়েবল হৈ যাব অন টেবল যেনে মই আগৰ ভিডিওটো কৈছিলো নেগোশিয়েবল হৈ যাব সো এখন আছে আমাৰ মাৰুতি সুজুকি এক্সপ্ৰেছো হয় এখন আছে আপোনাৰ অলমোস্ট এখন 2022 মানৰ হয় এখনৰ নেগোশিয়েবল হৈ যাব এখন আক্সিং প্ৰাইস এৰাউন্ড 554 হেনেকৈ আছে এখনৰ নেগোশিয়েবল হৈ যাব ওকে আৰু আপুনি ইপিনে চাওক এল্টো এবাৰ আমাৰ 2015 16 আপোনাৰ যিমান লাগে আৰু এইটো অল ভেৰিয়েণ্ট আছে আপোনাৰ আন্ডাৰ 3 লাখ 4 লাখৰ ভিতৰত আহি যাব গোটেইখিনি এখন এল্টো K10 দেন এখন ইয়ন এখন 2015 ৰ হয় এখনো আহি যাব হয় এখনো আন্ডাৰ 2 লাখ মান আহি যাব দেন আপোনাৰ এখন আছে এখনো আপোনাৰ এনেকুৱা 2 লাখৰ ভিতৰত আছে দুখন এখন 2 লাখ 250 সামথিং এনেকুৱা আছে এখনত আহি যাব ওকে দেন এখন আছে সুইফট 2021 এখন হয় এখন অলপ প্ৰাইসটো বেছি এখন আপোনাৰ আক্সিং প্ৰাইস 570 এখন নেগোশিয়েবল হৈ যাব A02 ZXi তো বহুত ভাল কন্ডিশনত আছে এখনো ওকে দেন এখন আছে আমাৰ ইকো স্পৰ্ট ইকো স্পৰ্ট এখন আছে ডিজেল ভেৰিয়েন্ট সো এখনো আক্সিং প্ৰাইস এৰাউন্ড 550 এনেকৈ আছে এখন নেগোশিয়েবল হৈ যাব অন টেবল ওকে দেন এখন আছে ৰিচ হয় এখন আছে A02 AP এখন 2012 13 ৰ হয় এখন 350 মান আছে আক্সিং সো এখন অন টেবল নেগোশিয়েবল হৈ যাব ওকে ডিজায়াৰ এখন আছে হয় দেন এখন আছে আপোনাৰ সুইফট এগেইন নট সুইফট ডিজায়াৰ দিস ওয়ান সো এখনো আন্ডাৰ 6 আছে তো এখনো নেগোশিয়েবল হৈ যাব আমাৰ গোটেই গাড়ী যিমান কালেকশন আছে আপুনি দেখিছে তো এইবোৰ সব নেগোশিয়েবল হৈ যাব সিৰিয়ালি চাই যাওঁ হয় আহক তো এফালে এখন আছে ব্ৰেজা ML সিরিজ হয় সো এখনো আক্সিং প্ৰাইস আলটিমেটলি আন্ডাৰ 6 আছে সো এখনো নেগোশিয়েবল হৈ যাব ওকে দেন এখন আছে এগেইন ইকো স্পৰ্ট সো এখনো সেম ভেৰিয়েণ্টৰে হয় সো প্ৰাইসও সেম হ'ব অলমোস্ট আপুনি আহক গাড়ীখন চলাই চাওক আমি প্ৰাইস চাই দিম আপুনি অন টেবল ওকে নেক্সট আছে এখন কিয়া সনে 2021 এখন আক্সিং প্ৰাইস আন্ডাৰ 6 লাখ আছে সো নেগোশিয়েবল হৈ যাব 2021 ভেৰিয়েন্ট দেন এখন আছে আৰ্টিকা 2012 13 মানৰ হয় এখন এৰাউন্ড 4 লাখ আছে হয় সো এখন নেগোশিয়েবল হৈ যাব হয় ৱাগনাৰ এখন আছে দেন এখন আছে ৱেগনাৰ 2000 এখন 15 মানৰ হয় এখনৰ আন্ডাৰ 350 আছে আক্সিং প্ৰাইস নেগোশিয়েবল হৈ যাব ওকে গাড়ী কালেকশন বহুত আছে শেষলৈকে চাব দেখা পাইছে তো এফালে কিখন চাই লওঁ সো এখন ভেনু আছে 2022 মডেল এখন আক্সিং প্ৰাইস আছে 690 হয় 690 ওকে এখনৰ নেগোশিয়েবল হৈ যাব ওকে এন্ড ইয়ন এখন অলমোস্ট 150 মান আছে 152 अराउंड আছে এখন নেগোশিয়েবল হৈ যাব ওকে সো সেম ক্যাটাগরি হয় দেখুন এখন ইয়ন 1.5 লাখ মানৰ ভিতৰত আহিব নেকি এখন দেন হাই 2 ধৰিওক এপ্ৰক্স সো আমি নেগোশিয়েবল কৰাই দিম আপোনাক ওকে হয় ঠিক আছে তো এফালে এখন ইয়ন আছে ইয়ন বহুত আছে ন ইয়ন বহুত আছে এফালে আৰু আছে কোৱাচোন এখন আন্ডাৰ এইবোৰ আন্ডাৰ 3 লাখ আছে আপোনালোকে আহক গাড়ী পছন্দ কৰক যোনখন লাগে আমি অন টেবল নেগোশিয়েবল কৰাই দিম ওকে নেক্সট এফালে এখন আছে CS হয় এখন 2020 ৰ হয় সো ZXi ওকে হয় এখন আপোনাৰ আক্সিং প্ৰাইস আছে 7 সামথিং আছে সো এখন অন টেবল নেগোশিয়েবল হৈ যাব অন টেবল নেগোশিয়েবল হৈ যাব ন তো এফালে এখন আছে বেলেনো এখন 2019 মানৰ হয় ওকে সো এখনো
আন্ডাৰ 5 আছে এখনো নেগোচিয়েবল হৈ যাব 5 6 আছে হয় নেগোচিয়েবল হৈ যাব নেক্সট এফালে দেন এখন আছে i20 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 এখন আছে স্পৰ্টছ স্পৰ্টছ সো এখনৰো আক্সিং প্ৰাইস এপ্ৰক্স 6 মান আছে এখনো নেগোচিয়েবল হৈ যাব আপুনি আহিব গাড়ীখন চাই ল'ব এবাৰ আমাৰ বহুত ভেৰাইটিজ আছে গাড়ীৰ ওকে ওকে আপুনি ভেৰাইটিজ বিচাৰি আহিব এখন অল শেপ এখন নিউ শেপ এখন অল শেপ টো i20 ৰ হয় অল শেপ কোৱা এখন অল শেপ মেগনা এখন আক্সিং প্ৰাইস আমি 4 ৰাখিছো হয় আপুনি আহক আমি বেষ্ট প্ৰাইসত আপোনাক উলাই দিম আপুনি এটা কোন চনৰ মান আছে এখন এখন আপোনাৰ এখন 2015 মানত আছিল ওকে ওকে কমি যাব ন তো ব্ৰিজাখন কৈ দিয়াচোন এখন আছে আপোনাৰ 2022 ওকে এখন ZXi প্লাস এখন আক্সিং প্ৰাইস 7 ত আছে আপোনাক আমি নেগোচিয়েবল কৰাই দিম অন টেবল আহিব গাড়ী টেষ্ট ৰাইড ল'ব চলাই চাব আমি প্ৰাইসটো চাই দিম বেষ্ট প্ৰাইসত আপোনাক উলাই দিম আপোনাক ওকে ওকে বেকত প্ৰথম চেন্ট্ৰখন চাও কোৱা হয় এখন চেন্ট্ৰ এখন আন্ডাৰ আপোনাৰ 2 লাখ ত দি দিম আপোনাক অল ভেৰিয়েন্ট গাড়ী তো আপোনাক আন্ডাৰ 2 লাখ দি দিম চেন্ট্ৰ এখন আছে অমনিখন চাও এখন আপোনাক আমি আন্ডাৰ 2 লাখ দি দিম আপুনি আহক চলাই চাওক যাক ভেনৰ দৰকাৰ আপোনাক দি দিম চেন্ট্ৰ এখন এখন সেম আন্ডাৰ 2 লাখ 1.5 এনেকৈ দি দিম এখন অলমোস্ট সেম প্ৰাইস এখিনি কেটেগৰী সেম প্ৰাইসত এখন আন্ডাৰ 2 লাখ 150 এনেকৈ আহিব ওকে নেক্সট এফালে দেন দিস ওয়ান ইজ ক্ৰেটা 2021 SX অপচনেল এখন আক্সিং প্ৰাইস আছে 1250 সামথিং আছে আপুনি আহক অন টেবল নেগোচিয়েবল কৰাই দিম ওকে নেক্সট এফালে দেন দিস ওয়ান ইজ ফুল মডিফাইড ওকে Baleno ML সিরিজ 2022 সো আপুনি আহক এখনো আপোনাক বেষ্ট প্ৰাইস বেষ্ট টু বেষ্ট প্ৰাইস উলাই দিম এখন আল্টিমেট গাড়ী ন আল্টিমেট ফুল মডিফাইড ফুল এলয় আপুনি জানে ML সিরিজৰ ফুল মডিফাইড আছে ফুল মডিফাইড গাড়ী আছে এখন আহক গাড়ীখন চাই লওক চাই আপোনাক উলাই দিম নেক্সট এফালে দেন দিস ওয়ান এল্টো K10 এখন আপোনাক আন্ডাৰ আমি 4 লাখত উলাই দিম আমি 4 লাখ হয় এফালে কমাৰ্শিয়েল সিরিজ এখন কমাৰ্শিয়েল আছে কমাৰ্শিয়েল নিডছ হয় এখন আমি উলাই দিম বাৰু ঠিক আছে ওকে নেক্সট এফালে দিস ওয়ান ইজ ডাস্টাৰ অল ভেৰিয়েন্ট আপুনি আহক এবাৰ প্ৰাইস নকওঁ আমা লাগে আপুনি আহক বেষ্ট প্ৰাইস আপুনি বেষ্ট টু বেষ্ট প্ৰাইস আমাক দি দিম ওকে ঠিক আছে নেক্সট দেন দিস ওয়ান এল্টো অল ভেৰিয়েন্ট আহক এখন আমি সেম কলো আন্ডাৰ 1 লাখ 1.5 আপনি উলাই দিম এবোৰ সেম ভেৰিয়েন্ট এবোৰ সেম কন্ডিশনৰ গাড়ী এবোৰ আমি আন্ডাৰ 1.5 লাখত আমাৰ উলাই দিম ঠিক আছে ৰিচ এখন আছে এখন 2000 অলমোস্ট 12-13 ৰ হয় এখন আন্ডাৰ 2 লাখ আহি যাব 2 লাখ 2.2 তেনেকুৱা আহি যাব সেইখনো সেম সুইফট এখন আন্ডাৰ হেনেকুৱা আহি যাব 3 আন্ডাৰ 3 আহি যাব এখন ঠিক আছে সিয়াজ এখন আছে এখন সিয়াজ VDI নট VXI VDI ডিজেল এখন 520 560 মান আছে আপুনি আহক অন টেবল মই বেষ্ট ভ্যালুত উলাই দিম এখন আছে এল্টো এখন সেম 2012-13 ৰ হয় আপোনাক আন্ডাৰ 2 লাখ উলাই দিম সেম নেনো আপোনালোকে জানে এখন বহুত এটা ডিমান্ডিং আছিল এটা টাইমত এখন আহক আপোনাক এখন আকৌ বেষ্ট ভ্যালুত উলাই দিম আপোনালোকে আমি সব টাইপৰ গাড়ী ৰাখো আপুনি আহক গাড়ী চাওক টেষ্ট ৰাইড কৰা চাওক আমাক বেষ্ট ভ্যালুত উলাই দিম আপোনালোকে ওকে i10 দেন দিস ওয়ান ইজ i10 সো এখনো সেই 2012 এখনো সামথিং 2012 ৰে হয় সো আন্ডাৰ 2 লাখ 2.5 লাখ আপোনাক এইবোৰ গাড়ী উলাই দিম আৰু গাড়ী কিবা কাম থাকিলে আমি কৰাই দিম এটো আমাৰ আন্ডাৰত ওকে লাষ্ট দিস ওয়ান ইজ সেম ক্যাটেগরি 2012 10 সামথিং আপোনালোকে আহক গাড়ীখন চাওক আন্ডাৰ 2 লাখ আমি উলাই দিম এখন ওকে ওকে ঠিক আছে তো এফালে আহাচোন কিমান কথা জানিব লাগিব ফাইনান্স হ'ব ন ফাইনান্স হৈ যাব কিমান টামান ফাইনান্স আছে আমাৰ ইয়াতে আমাৰ 13 টা লগত আমাৰ এসোসিয়েট আছে লাইক HDFC দেন বাজাজ চলা এইবোৰ আমাৰ আছে আমাৰ এক্সেপ্ট নেশনালাইজ বেংক আমাৰ গুটেখিনি বেংকল আমাৰ এসোসিয়েট আছে চলা বাজাজ আমাৰ ফাইনান্সৰ টেনশন ল'ব নালাগে আপোনাৰ জাস্ট অসমৰ এড্ৰেছ হলে ফুল ভেৰিফাইড আমি উলাই দিব কিমান দিন টাইম লাগিব ফাইনান্সৰ ভাল প্ৰফাইল হলে লাইক 750 বা 800 হলে বহুত ভাল 750 হলে আমি এদিনত ট্ৰাই কৰো উলাই দিবলে নহলে ম্যাক্সিমাম 2 দিন ওকে এক্সচেঞ্জ হ'ব এক্সচেঞ্জ হৈ যাব আমাৰ ইয়াতে আপুনি ভাল গাড়ী লৈ আমি এক্সচেঞ্জ কৰি আমি আমাৰ গাড়ী লৈ যাব পাৰিব আৰু বেষ্ট টু বেষ্ট ভ্যালু দিম আমি আপোনাক ওকে তো গাড়ী ওয়াৰেন্টিটো থাকিবই হয় কাস্টমাৰ ফিজিক্যালি আহিলে সকলো গম পাব ন হয় সকলো গম পাব আৰু কিবা যদি জানিবলগীয়া থাকে নাম্বাৰ শো কৰি দিছো হয় মোক কন্টাক্ট কৰি ললে হ'ল ঠিক আছে তো আপোনালোকে গাড়ী কালেকশ্যন দেখা পালে তো ইয়াতে বহুতখিনি লো বাজেটৰ গাড়ী এভেইলেবল আছে যদি আপোনালোকৰ যিকোনো এখন লো বাজেটৰ গাড়ী প্ৰয়োজন হৈ আছে আপোনালোকে ইয়ালৈকে আহক তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি আপুনি মোৰ ভিডিঅ'টো ফেচবুক পেজত আপুনি প্ৰথম চাই আছে পেজটো ফলো কৰি ৰাখিব আৰু যদি ইউটিউবত চাই আছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন টিপি অল কৰি ৰাখিব আপোনালোকে জানে মই বাইক আৰু গাড়ী ৰিলেটেড ভিডিঅ' আপোনালোকক ডেইলি দিবলৈ চেষ্টা কৰোঁ ধন্যবাদ